এ ডি আৰ ৰিজাল্ট কেতিয়া দিব এইটো এটা আমাৰ বাবে বহুত ডাঙৰ এটা প্ৰশ্ন হৈ পৰিছে কিয়নো শীঘ্ৰেই দিয়া হ'ব বুলি ঘোষণা কৰা হৈছিল এতিয়া শীঘ্ৰেই বুলি কওঁতে চাওঁতে চাওঁতে প্ৰায় ডেৰমাহমানেই হ'ল বাৰু কোনো কথা নাই এতিয়া শীঘ্ৰেই মানে কেতিয়া এই আটাইখিনি কথা ভালদৰে আলোচনা কৰিম ভিডিঅ'টো অলপো স্ক্ৰীণ নকৰাকৈ শেষলৈকে চাব বুলি আপোনালোকে আশা কৰিছোঁ কিয়নো প্ৰায় দহ পৰা বিছ মিনিট ভিতৰত এপইণ্টমেণ্ট দিয়াৰ কথা আছে এতিয়া প্ৰায় আজি দুই তাৰিখ হ'লেই এপ্ৰিলত এতিয়া কথা হ'ল শীঘ্ৰে মানে কেতিয়া ত' ভিডিঅ'টো ভালদৰে মন কৰক আপোনালোকে এতিয়া যোৱা ঊনত্ৰিছ মাৰ্চৰ দিনা যিটো এ ডি আৰ ই সম্পৰ্কত আপডেট আহিছিল অৰ্থাৎ এ ডি আৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ ৰিজাল্টৰ সম্পৰ্কত বা এ ডি আৰ সম্পূৰ্ণ কাম কাজসমূহ হোৱা নোহোৱাক লৈ সেইখিনি আপোনালোকে গম পায় আপোনালোকে চাইছে আৰু আপোনালোকে তাৰ লগতে সেইটো গম পায় যে চল্লিছ হাজাৰ পদৰ বিপৰীতে দহৰ পৰা বিছ মিনিট ভিতৰত যিখিনি এপইণ্টমেণ্ট দিম বুলি কৈছিলে তেনেদৰে বিধানসভাত বা সেইখিনি চল্লিছ হাজাৰ যিটো পদ আছিলে সেইটো দুহেজাৰ বঢ়াই পিনি বিয়াল্লিছ হাজাৰ কৰিলে এতিয়া সেই বিয়াল্লিছ হাজাৰ বা কোনো কথা নাই সেইটো এটা হৈছে বেলেগ বিভাগ এতিয়া আজি মূল কথাটো হৈছে এতিয়া কথা হ'ল যোৱা ঊনত্ৰিছ তাৰিখৰ দিনা যিদৰে এখনি বৈঠক অনুষ্ঠিত হৈছিল আপোনালোকে যদি মন কৰিছিল বা মনত আছে আপোনালোকৰ এ ডি আৰ ৰিটাৰ্ণ এক্সামৰ ৰিজাল্ট দিয়া আগতো আপোনালোকৰ যেতিয়া এ ডি আৰ ৰিটাৰ্ণ এক্সামৰ ৰিজাল্ট দিছিলে দিয়া আগতো এনেদৰে এখনি বৈঠক অনুষ্ঠিত কৰিছিল আৰু সেই বৈঠকখিনি বহা মানে সেই বৈঠকখিনি হৈ যোৱাৰ পাছত প্ৰায় বিছদিনমানৰ পিছতেই এ ডি আৰ আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ ৰিজাল্ট ঘোষণা কৰিছিল ৰিটাৰ্ণ এক্সামৰ ঠিক তেনেদৰে এতিয়া এ ডি আৰ ফাইনেল ৰিজাল্টৰ কথা যদি ক'ব যাওঁ এতিয়া ঊনত্ৰিছ তাৰিখে যিটো আপডেট আহিছিল বা বৈঠক অনুষ্ঠিত হৈছিল সেই দিনটোলৈ মন কৰিলে ঊনত্ৰিছ মাৰ্চৰ পৰা যদি বিছ দিন যোগ কৰি চাওঁ আমি প্ৰায় তেতিয়া কি হ'ব এপ্ৰিলৰ বিছ তাৰিখৰ ভিতৰত এ ডি আৰ ফাইনেল ৰিজাল্ট দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে অৰ্থাৎ বিছ তাৰিখৰ ভিতৰত আপোনালোকৰ এই ডি আৰ ৰিজাল্ট দিয়াৰ সম্ভাৱনাটো আছে এতিয়া মই যেন কৈছোঁ আপোনালোকক এই যে বিছ এপ্ৰিল তাৰিখটো আপোনালোকক অনুমান কৰিহে কোৱা হৈছে ইয়াত আৰু বেলেগভাৱে ভাবিব লাগে বুলি মই নাভাবোঁ ময়ো বিচাৰোঁ আপোনালোকে যিদৰে বিচাৰিছে ৰিজাল্ট সোনকালে দিয়াটো ইয়াত কাৰো ইম'শ্যনৰ লগত খেল কৰা কথা আহি নপৰে বা আপোনালোকৰ ৰিজাল্টক লৈ এইখিনি এনেদৰে ভিডিঅ' দি থকা আহি নপৰে ময়ো বিচাৰিছোঁ যে সোনকালে দিয়ক আৰু সেই সেইটোৱে বিচাৰিছোঁ এতিয়া যিসকলে ভিডিঅ'টো চাব নিবিচাৰে স্কিপ কৰি যাব পাৰে কোনো কথা নাই এতিয়া মই যিটো অনুমান কৰিছোঁ হয়তো আপোনালোকৰ যিহেতু এতিয়া চৈধ্য এপ্ৰিলৰ বিহুৰ দিনাখনি কি হৈ আছে এতিয়া ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে কি হৈছে আমাৰ বিহুটো ৱৰ্ল্ড ৰেকৰ্ডৰ গ্ৰীনিউজ বুকৰ নাম সোমাব তো সেইদিনাখনি যিহেতু আপোনালোকৰ সেইখিনি হ'ব অৰ্থাৎ নিশ্চয় এখন সভা অনুষ্ঠিত হ'ব তাতে হয়তো আপোনালোকৰ এ ডি আৰ ই ৰিজাল্টৰ তাৰিখটো ঘোষণা কৰা হ'ব বুলি এটা অনুমান কৰা হৈছে যদি আপোনালোকে সেইখিনি চায় তো এতিয়া আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ দিয়াৰ আগত যিখন বৈঠক হৈছিলে প্ৰায় বিছদিনমানৰ পাছত আপোনালোকৰ ৰিজাল্ট দি দিছিলে তো সেই দিশসমূহ হ'লেও চাই পিনি যদি আপোনালোকৰ চাওঁ তেনেহ'লে আপোনালোকৰ ফাইনেল ৰিজাল্টটো সেই বিছ এপ্ৰিলৰ বিছ এপ্ৰিল হ'লে আপোনালোকৰ কি হ'ব তেতিয়া বিহু পিছলৈ পৰিব ত' বিহু পিছলৈ পৰিলে কি হ'ব বিহুত আমাৰ যি বিহু লৈ পিনি আমাৰ ৱৰ্ল্ড ৰেকৰ্ডৰ তেনেদৰে এখন সেই গ্ৰীনিছ বুকৰ নাম তেনেদৰে সেইখিনি প্ৰচেষ্টা লগ কৰি আছে ত' সেই যিটো সভা আছে তাতে হয়তো আপোনালোকে এডিয়াৰি ৰিজাল্টৰ কথাও ঘোষণা কৰা মানে সম্ভাৱনাটো আছে বুলি মই ভাবোঁ তো তেনে ক্ষেত্ৰত চাবলৈ গ'লে সেই তাৰিখটো সেইখনি সভাতেই হয়তো তেনেদৰে ঘোষণা কৰিলে হয়তো আপোনালোকৰ ৰিজাল্টসমূহ মানে বিছ তাৰিখৰ মানে আগত দিয়াৰ সম্ভাৱনাটো বহুতেই বেছি আহি পৰিছে তো মুঠৰ ওপৰত কথাটো হ'ল যে আপোনালোকৰ ৰিজাল্টসমূহ সোনকালেই দিব আৰু সেইটোৱে বিচাৰিছোঁ আৰু হয়তো বিছ তাৰিখৰ আগত হ'লে বহুতেই ভাল হ'ব আমাৰ বাবে ভাল খবৰ আহি আছে তো আপোনালোকেও সাজু হৈ থাকক ৰিজাল্টসমূহ সোনকালে পাম আমিও পাম ভাল লাগিব তো আপোনালোকৰ ৰিজাল্টসমূহ ভাল হওক তাকে কামনা কৰিছোঁ তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে আপোনালোকে বহুতো ক'বলগীয়া তাত তেনেদৰে নাই বুলি ভাবোঁ কিয়নো এনেদৰে অনুমান কৰি পিনি আমিও জানো যদি আপোনালোকে সেইখিনি গম পাইছে ত' যিসকলে গম পায় এনেদৰে ভিডিঅ'টো যদি চাব বিচাৰে স্কিপ কৰি যাব পাৰে কোনো কথা নাই কিন্তু মই যিটো ভাবি পাইছোঁ আপোনালোকৰ ৰিজাল্টসমূহ প্ৰায় আকৌ বিছ মানে বিছ এপ্ৰিলৰ আগতে দিয়াৰ সম্ভাৱনাটো বহুতেই বেছি আছে